নমস্কাৰ এটা বিশেষ বিষয় লৈ ষ্টুডিঅত মই হিমাদ্ৰি শৰ্মা কিছুদিন পূৰ্বৰে পৰা বাল্যবিবাহ কৰা লোকসকলৰ ওপৰত আইন কটকটীয়া কৰাৰ পৰা চৌদিশে কেৱল একেটাই চৰ্চা কিন্তু এই আইন যদি আমাৰ দেশত বহু আগৰে পৰা প্ৰযোজ্য আছিল তেন্তে এতিয়া হঠাৎ বাল্যবিবাহ আইন আকৌ জাৰি কৰিবলগীয়া কিয় হ'ল এতিয়া এই বিষয়ে সচেতন মহলৰ মাজত ডাঙৰ প্ৰশ্নৰ উত্থাপন হৈছে আচলতে এইটো দেশৰ জনসাধাৰণৰ হিতৰ বাবে কৰা হৈছে যদিও আমাৰ দেশ বা ৰাজ্যত এনেধৰণৰ সামান্য অৰ্থাৎ সাধাৰণতে এতিয়াৰ সকলো লোকেই নিজে নিজে এইবোৰ ক্ষেত্ৰত সচেতন হোৱাৰ সময়তো চৰকাৰে আমাক আইনৰ জৰিয়তে পুনৰ প্ৰতিবদ্ধকতা লগোৱাৰ প্ৰয়োজন হৈছে কিয় ইয়াক চৰকাৰৰ ব্যৰ্থতা বুলি ক'ব নে আমাৰ দেশৰ জনগণ বা আমাৰ সমাজৰ নিম্নমানৰ বুদ্ধিমত্তাৰ পৰিচয় বাল্যবিবাহ আপুনি সমৰ্থন কৰে নে নকৰে হঠাৎ বাল্যবিবাহক লৈ আইন কটকটীয়া কৰিবলগীয়া হ'ল কিয় দেশৰ জনসাধাৰণৰ হিতৰ বাবে কৰা হৈছে নেকি চৰকাৰে আইনৰ জৰিয়তে পুনৰ প্ৰতিবন্ধকতা লগোৱাৰ প্ৰয়োজন হৈছে কিয় গ্ৰেপ্তাৰ কৰা স্বামীৰ পৰিয়ালসমূহৰ কি হ'ব অৰুণোদয় আঁচনিৰে পৰিয়াল পোহপাল দিয়া সম্ভৱ নেকি এতিয়া আহোঁ প্ৰকৃত বিষয়বস্তুলৈ প্ৰকৃততে আমাৰ সমাজত এতিয়া ল'ৰা ছোৱালীৰ উভয়ৰে বাল্যবিবাহ বহু কম হয় যদিও এতিয়াও কিন্তু বিভিন্ন ঠাইত বাল্যবিবাহ হোৱা দেখা যায় ইয়াৰ প্ৰকৃত কাৰণ হৈছে কিছুমানৰ অভিভাৱকে নিজৰ কম বয়সা ল'ৰা ছোৱালীক নীতি শিক্ষা দিয়াত ব্যৰ্থ হোৱাৰ ফলত ঠায়ে ঠায়ে বাল্যবিবাহ সম্পন্ন হোৱা দেখা যায় আৰু এচাম মানুহৰ মতে কিছুমান অভিভাৱকৰ শিক্ষাগত অৰ্হতা অতি কম হোৱাৰ বাবে এতিয়াও নিজৰ সন্তানক বাল্যবিবাহৰ দৰে বেআইনী কাৰ্য সম্পন্ন অসমৰ মুখ্যমন্ত্ৰীকে ব্যৱস্থা কৰিব লাগে মোদীয়ে যে 14 বছৰ বিয়া কৰিছে সেইটোৰ ব্যৱস্থা লওক মানে আপুনি কৈছে যে যিসকলক গ্ৰেপ্তাৰ হৈছে গ্ৰেপ্তাৰ কৰিব নালাগে গ্ৰেপ্তাৰ কৰিব নালাগে হেমন্ত বিশ্ব শৰ্মাই যিটো কৰিছে এইটো ভাল কাম কৰা নাই তেওঁ আগতে আগৰখিনি আগত গ'ল এতিয়া তেওঁ এইটো বৰ্তমান ক'ব লাগিছিল যে 2023ৰ পৰা যাতে এনেকুৱা হেৰি বিয়াখন হ'ব নালাগিছিল বা এনেকুৱা ঘটনা যাতে নঘটে তেওঁ আমাৰ অৰুণোদয়ৰ পইচা কিমান দুখীয়া মানুহ আমি মানুহৰ ঘৰত কাম কৰিলেহে আমাৰ ঘৰত পইচা হ'ব এনেকুৱা কিমান ধৰণৰ কিমান ল'ৰা মানুহ আছে কিছুমানে হয়তো বাধ্যত পৰি ছোৱালীকেইজনীক বিয়া দিব লাগিছে তেওঁলোকৰ স্বামীবিলাকক যদি গ্ৰেপ্তাৰ কৰে ছোৱালীবোৰ যাব কৰ পৰা খাব কৰ পৰা কিছুমান মাকবিলাকে বেমাৰ হৈ আছে বিচনাৰ পৰা উঠিব পৰা নাই সেইবিলাক মানুহতো ক'ত যাব তেওঁলোকৰ ল'ৰাবিলাককে লৈ গ'লে তেওঁ এতিয়াৰ চকু দিব লাগে তেওঁ যোৱা কথাত খুচৰিব নালাগে মোৰ মতে এইটো আপোনালোকে দেখিলে কিদৰে চৰকাৰ তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত ক্ষোভ উজাৰিছে একাংশ ভুক্তভোগীয়ে ভুক্তভোগী পত্নীসকলে নিজৰ স্বামীক জেলত থকাটো সহ্য কৰিব পৰা নাই বহুতে মুখ্যমন্ত্ৰীগৰাকীক অশ্লীল ভাষাৰে গৰিহণা দিয়াও দেখা গৈছে আনহাতে বহুতে আকৌ বাল্যবিবাহ কৰা লোকসকলৰ ওপৰত আইন কটকটীয়া কৰাক লৈ সমৰ্থন জনাইছে সেইটো আমি চৰকাৰক সমৰ্থন জনাইছোঁ আৰু চৰকাৰে যি কৰিছে ভালেই কৰিছে বাল্যবিবাহে বহুত নৱপ্ৰজন্মক ধ্বংস কৰালৈ আগ ঠেলি দিছিলে এতিয়া দ্বিতীয়তে অসম চৰকাৰে যি পদক্ষেপ লৈছে আমি সমৰ্থন জনাইছোঁ আৰু অসম চৰকাৰে নেক্সট দ্বিতীয় প্ৰজন্ম যাতে আকৌ এইটো কাম কৰিব নোৱাৰে সেইটো আমি আশা কৰিছোঁ আচলতে নিজৰ সন্তানৰ বা সমাজৰ প্ৰতি দায়বদ্ধ নথকা কিছুমান অভিভাৱকৰ বাবে চৰকাৰ আৰু সমাজৰ সচেতন মহলৰ ওপৰত কিছুমান দায়িত্ব আহি পৰে তেতিয়া চৰকাৰ আৰু সমাজৰ কিছু সচেতন মহলে এইসকল অভিভাৱকৰ বিৰুদ্ধে কিছু ডাঙৰ ভূমিকা পালন কৰিবলৈ বাধ্য হয় লগতে নিজ নিজ অভিভাৱক আৰু আমাৰ সমাজৰ ওপৰতো যথেষ্ট দায়িত্ব আহি পৰে কাৰণ আইনৰ জৰিয়তে কেৱল মানুহৰ মাজত কিছুদিনৰ বাবে ভয় বা প্ৰতিবদ্ধকতা লগাবলৈ আমি সমৰ্থ হ'ব পাৰোঁ এই বাল্যবিবাহৰ কাৰণে আমাৰ জনবিস্ফোৰণত এটা আঘাত দিছে কিন্তু ঘটনা কি হৈছে ঘপকে মানে ধূমকেতুৰ নিচিনা এটা সিদ্ধান্ত লৈ মানুহৰ মাজত আতংক কৰা এইটো ভাল নহয় মানে মানুহবিলাকক আতংকগ্ৰস্ত কৰিছে কিন্তু নীতি শিক্ষাৰ জৰিয়তে আমি উঠি অহা নৱপ্ৰজন্মক যদি ব্যক্তিত্ব বিকাশৰ প্ৰতি মনোযোগ দিওঁ তেন্তে সকলোৱে নিজে নিজে আত্মঘোষণাৰ জৰিয়তে দেশ বা সমাজৰ কল্যাণ সাধনৰ প্ৰতি নিজস্ব অৱদান আগবঢ়াই যাব আৰু তেতিয়া কিছুমান আইন এতিয়াৰ দৰে পুনৰ জাৰি কৰিবলগীয়া নহয় বৰ্তমান সময়ত বাল্যবিবাহৰ বিষয়টোক লৈ সমাজৰ সচেতন মহলৰ মাজত চৰ্চা চলি আছে আগন্তুক দিনত এই বিষয়টোক লৈ চৰকাৰে হওক বা জনসাধাৰণে হওক কোন কিমান দায়বদ্ধ হয় সেয়া লক্ষণীয় হ'ব
Tips Tax, Reporter Agnet News.